Hello friends, আজি আমি ডাটা এন্ট্ৰি ক্লাছত আমি শিকাম ক্লোথিং সেলস রিপোর্ট কেনেকে বনায়। ক্লোথিং সেলস রিপোর্ট মানে ধৰক আমাৰ এটা কাপোৰৰ দোকান আছে। তো কাপোৰৰ দোকানত আমি যেতিয়া বস্তুবিলাক চেল কৰিম, কাপোৰ চেল কৰিম, সেই চেল বিলাকৰ এটা ৰিপৰ্ট বনাই কেনেকে আমি ৰাখিম, ডেইলি সেলসৰ ৰিপৰ্টটো কেনেকে বনাম আজি দেখাম সেলস ৰিপৰ্ট অৰ্থাৎ ক্লোথিং সেলস ৰিপৰ্ট কাপোৰৰ দোকানৰ পৰা যিটো সেলস ৰিপৰ্ট হ'ব এনেকে আমি বনাই দেখাম। তো প্ৰথমতে আমি ইয়াতে লিখিব লাগিব ক্লোথিং সেলস ৰিপৰ্ট। আমি ইয়াতে লিখিলো লিখিম ক্লোথিং সেলস রিপোর্ট। ক্লোথিং সেল রিপোর্ট। ক্লোথিং সেলস রিপোর্ট বনাবৰ কাৰণে আমি ইয়াতে ক্লোথিং সেলস রিপোর্ট লিখি ললো। তাৰপিছত আমি এইটো বেকগ্ৰাউণ্ড কালাৰ কৰি দিম। ইয়ালৈকে আমি কালাৰ কৰি দিলো ব্লেক। ফন্ট কালাৰটো আমি দিম হোৱাইট। এতিয়া ক্লোথিং সেলস রিপোর্টটো আমি অলপ এটা মিডল পজিশ্যনত লৈ ললো। এতিয়া আমি কৰিব লাগিব এই ক্লোথিং সেলস রিপোর্টৰ যিকেইটা হেডিংছ হ'ব, হেডিং কেইটা আমি ইয়াতে লিখিম। তো হেডিং লিখিবৰ কাৰণে প্ৰথমতে আমাৰ আহিব চিৰিয়েল নাম্বাৰ অৰ্থাৎ SR। আমি লিখিম SR। তাৰপিছত আহিব ডেট অৰ্থাৎ কোনটো তাৰিখত আমি কাপোৰ চেল কৰিম। ইনভয়েচ নাম্বাৰ হ'ব, ইনভয়েচ নাম্বাৰ। তাৰপিছত আহিব কাষ্টমাৰ নেম, তাৰপিছত আমি দিম কণ্টেক্ট নাম্বাৰ, তাৰপিছত আমি দিম এড্ৰেছ, তাৰপিছত আহিব প্ৰডাক্ট নেম, প্ৰডাক্ট কোৱান্টিটি, QNTY কোৱান্টিটি, প্ৰাইচ, টোটাল প্ৰাইচ, তাৰপিছত আহিব GST। যদি GST তাতে লগোৱা হয় GST দিব লাগিব বা ভেট দিব লাগিব। টোটাল এমাউন্ট, পে ব্যালেন্স। এইকেইটা হ'ল আমাৰ হেডিং। এই হেডিং কেইটাৰ কাৰণে আমি প্ৰথমতে আমি চিৰিয়েল নাম্বাৰটো অলপ সৰু কৰি দিওঁ। ডেটটো অলপ ডাঙৰ হ'ব। ইনভয়েচ নাম্বাৰটো ইমান ৰাখি দিলোঁ। নেম অফ দ্য কাষ্টমাৰ অলপ ডাঙৰ হ'ব। কণ্টেক্ট নাম্বাৰ, এড্ৰেছ, প্ৰডাক্ট কোৱান্টিটি, প্ৰাইচ, টোটাল প্ৰাইচ, GST, টোটাল এমাউন্ট, পে। ইয়াতে পে হ'ব অকল পে। নেক্সট চেলত হ'ব বেলেঞ্চ, বেলেঞ্চ পে বেলেঞ্চ। এইটো আমি ৰেডি কৰিলো আমাৰ হেডিংছ খিনি। এতিয়া আমি হেডিংছ খিনি অলপ ডাঙৰ কৰি লওঁ, বোল্ড কৰি ললো। আমি চেণ্টাৰ কৰি দিলো গোটেইখিনি। এটা কাষ্টমাৰ নেমটো আৰু অলপ ডাঙৰ কৰি লওঁ, কণ্টেক্ট নাম্বাৰটো, এড্ৰেছ, টোটাল প্ৰাইচ, টোটাল এমাউন্ট, বেলেঞ্চ। ওকে, আমি এতিয়া কি কৰিব লাগিব, চিৰিয়েল নাম্বাৰ দিব লাগিব। চিৰিয়েল নাম্বাৰ 1 দিলো। 1 দিয়াৰ পিছত আমি ডেট দিম, অৰ্থাৎ কোনটো ডেটত বস্তুটো আমি চেল কৰিলো। তো ফাৰ্ষ্ট জানুৱাৰী, সাপোজ ফাৰ্ষ্ট জানুৱাৰী। ইনভয়েচ নাম্বাৰ আমি 101 দিলো। কাষ্টমাৰ নেম ৰাজু শ্রীবাস্তব, কন্ট্যাক্ট নাম্বার 678910, অ্যাড্রেস, প্রোডাক্ট আমি কি দিম, সাপোজ প্রোডাক্ট আমি দিলো KY 001, প্রোডাক্ট নেম। কোয়ান্টিটি, কিমান কোয়ান্টিটি সেল হল, সাপোজ 2,
ইয়াতে প্ৰাইচ 1200 টোটাল প্ৰাইচ আমি ওলাব লাগিব। আৰু ইয়াতে এটা বস্তু জিএসটি, আমি যদি ইয়াতে জিএসটি লওঁ, জিএসটি ধৰক আমি ইয়াতে লিখিম 12.5%, জিএসটি 12.5%, জিএসটি জিএসটি কিমান পাৰ্চেণ্ট? 12.5%। তাৰপিছত টোটাল এমাউণ্ট, আমি ইয়াতে টোটাল প্ৰাইচ উলিয়াব লাগিব। টোটাল প্ৰাইচ ইকুৱেল টু কি হ'ব? কোৱান্টিটি ইনটু প্ৰাইচ, কোৱান্টিটি ইনটু ইকুৱেল টু কোৱান্টিটি মাল্টিপ্লাই প্ৰাইচ, কোৱান্টিটি ইনটু প্ৰাইচ, টোটাল প্ৰাইচ ওলাই গ'ল। তাৰপিছত যিটো প্ৰাইচ ওলাইছে এই প্ৰাইচৰ ওপৰত কিমান হ'ব? জিএসটি 12.5%। ইন কেছ অফ যদি জিএসটি 12.5% হয়, তেতিয়া টোটাল এমাউণ্ট যিটো ওলাব এই টোটাল এমাউণ্টৰ ওপৰত 12.5% জিএসটি ওলাব। তো আমি এইটো ক্লিক কৰিব লাগিব। আমি এতিয়া মাল্টিপ্লিকেশ্যন কৰিম, কিমান হ'ব? 12.5%, 12.5% চাইন লগাব লাগিব, 12.5%, এণ্টাৰ। এইটো হ'ল 12.5%। এতিয়া টোটাল এমাউণ্ট কিমান হ'ব? টোটাল প্ৰাইচ প্লাছ জিএসটি, টোটাল প্ৰাইচ যিমান হ'ব প্লাছ জিএসটি হ'ব। আমি ইকুৱেল টু দিম, ইকুৱেল টু দি টোটাল প্ৰাইচ প্লাছ জিএসটি, টোটাল প্ৰাইচ প্লাছ জিএসটি ইকুৱেল টু টোটাল এমাউণ্ট। এতিয়া যদি মানুহজনে পেমেণ্ট কৰে, ছাপ'জ 2000 পেমেণ্ট কৰিলে, এতিয়া মানুহজনে পেমেণ্ট কৰিলে কিমান? 2000। ৰেষ্ট এমাউণ্ট কিমান থাকিব? বেলেঞ্চ আমি ইয়াতে দিব লাগিব, ইকুৱেল টু টোটাল এমাউণ্ট মাইনাছ পেড এমাউণ্ট, total amount paid amount, then balance is 700। এনেকে আমি যদি পাঁচটা সেলস আমি ইয়াতে কৰিব বিচাৰো, তেতিয়াহ'লে আমি এনেকে 1 to 5 পাঁচটা সেলস আমি কৰিম। তো গোটেইখিনি আমি এনেকে সিলেক্ট কৰিব লাগিব। সিলেক্ট কৰি আমি ইয়াতে ফিল অল বৰ্ডাৰ্ছ আমি কৰিম, অল বৰ্ডাৰ্ছ কৰি অলপ ডাঙৰ কৰি দিওঁ, লিখাটো অলপ ডাঙৰ হৈ গ'ল। এতিয়া আমি ইয়াতে বহাব লাগিব, সাপোজ 1 জানুৱাৰীতে আমি গোটেইকেইটা চেল কৰিম, জানুৱাৰী 1 যেন। তাৰপিছত আমি ইয়াতে 103 প্ৰডাক্ট ইনভয়েচ নাম্বাৰ 102 আৰু 102 দিলো। তাৰপিছত দিলো অনিমেষ সিং। তাৰপিছত আমাৰ ইয়াতে 4 5 6 7 8 9 10। তাৰপিছত ইয়াতে আমি দিম সাপোজ শ্বিলং। তাৰপিছত ইয়াতে প্ৰডাক্ট নেম হ'ব, প্ৰডাক্ট নেম সাপোজ SV203 প্ৰডাক্ট। এটা কোৱান্টিটি দিম আমি 3। পাৰ কোৱান্টিটি অৰ্থাৎ পাৰ পিছৰ দাম আছিলে কিমান? 255। নহ'লে আমি ইয়াতে দিম 2499, 2499। ইয়াতে টোটাল প্ৰাইচটো কেনেকে ওলাম? সেম ফৰ্মুলা আমি ইয়াতে দিব লাগিব, ইকুৱেল টু দিব লাগিব। ইকুৱেল টু দিয়াৰ পিছত ইয়াতে কোৱান্টিটি ইনটু প্ৰাইচ, কোৱান্টিটি ইনটু প্ৰাইচ, এইটো হ'ল টোটাল প্ৰাইচ। এতিয়া তাৰ জিএসটি কিমান হ'ব? এইটোৰ লগত হ'ব ইকুৱেল টু টোটাল প্ৰাইচ ইনটু 12.5%, 12.5%, এণ্টাৰ। এইটো হ'ল টোটাল জিএসটি। ইয়াতে আমি দিব লাগিব এমাউণ্ট, এতিয়া এমাউণ্ট ইকুৱেল টু কি হ'ব? টোটাল প্ৰাইচ প্লাছ জিএসটি, টোটাল প্ৰাইচ প্লাছ জিএসটি, টোটাল প্ৰাইচ প্লাছ জিএসটি। এতিয়া যদি মানুহজনে কি কয় 5000 পেমেণ্ট কৰে, 5000 পেমেণ্ট কৰিলে দেন বেলেঞ্চ কিমান থাকিব? গতিকে ইকুৱেল টু আমি দিব লাগিব টোটাল এমাউণ্ট মাইনাছ 5000। এই বস্তুখিনি যদি আমি ইয়াতে অটো ফিল কৰি থৈ দিওঁ, সাপোজ ইয়াতে আমি অট'মেটিক ফিল কৰিলো এইটো। তাৰপিছত এইটো নহয়, আমি ইয়াতে দিব লাগিব যিকেইটা ফৰ্মুলা আছে, ফৰ্মুলা কেইটা আমি অট'মেটিক ফিল কৰি থৈ দিলো। ইয়াতে যেতিয়া আমি এমাউণ্ট কেইটা ভৰাম লগে লগে এইটো অট'মেটিক ফিল হৈ যাব। এতিয়া সাপোজ আমাৰ ইয়াতে আকৌ 1 জানুৱাৰীতে হ'ব, 1 জানুৱাৰী। ইয়াতে ইনভয়েচ নাম্বাৰ 103, ইয়াতে অখিল বিশ্বাস 1 2 3 4 5 6 7 8 9 10। তাৰপিছত ইয়াতে দিব লাগিব, হয়তো ইয়াতে গুৱাহাটী দিম আমি, গুৱাহাটী
তাৰপিছত আমি ইয়াতে দিম KY চেম ইয়াতে হ'ল 4টা কিমান ৰেট আছিল 1200 টকা। এটা যেতিয়া আমি এণ্টাৰ প্ৰেছ কৰিম লগে লগে অট'মেটিক ফিল হৈ গ'ল। এতিয়া আমাৰ মানুহজনে কিমান দিলে চাপ'জ 5400 গোটেইখিনি ক্লিয়াৰ কৰি দিলো দেন অল পেড ইয়াতে গোটেইখিনি পেড কৰিলে ন বেলেঞ্চিং ৰিমেইন। তাৰপিছত ইয়াতে আমি চাপ'জ 2 তাৰিখে যদি ইয়াতে কৰিব যাওঁ চাপ'জ 2 জানুৱাৰী ইয়াতে আমি দিম ইনভইচ নাম্বাৰ 104 অখিলেশ অখিলেশ 1 2 3 4 5 6 7 8 9 10 তাৰপিছত আমি দিম ইয়াতো শ্বিলঙৰ পাৰ্টি আছিলে ইয়াতে আমি দিম KY চেম ইয়াতে দুটা ইয়াতে 1200 টকা পাৰ পিচ ইয়াতে হৈ গ'ল। ইয়াতে আমাৰ কি হ'ল 2700 পেমেন্ট কৰি দিলো ইয়াতে বেলেঞ্চ নাই। আকৌ আমি 2 তাৰিখে যদি আমি যাব চাওঁ নাম্বাৰ 105 তাৰপিছত এইটো হৈছে নেকি আমাৰ ইয়াতে হ'ব এইটো নলবাৰী কাষ্টমাৰ ইয়াতে SB এইটো হ'ল 6টা এইটোৰ দাম কিমান আছিলে SB কিমান আছিলে 2499 ইয়াতে এইটো এমাউণ্ট ওলাই গ'ল। আমাৰ এইটো এমাউণ্টৰ পৰা চাপ'জ মানুহজনে 16,000 পেড কৰিলে পেড কৰাৰ লগে লগে বেলেঞ্চ এমাউণ্ট এইটো হৈ গ'ল। এনেকে আমি গোটেই ৰিপৰ্টটো ওলাব লাগিব। এতিয়া আমি কি কৰিব লাগিব এইটো বেকগ্ৰাউণ্ড কালাৰটো আমি চেঞ্জ কৰি দিওঁ বেকগ্ৰাউণ্ড কালাৰটো চাপ'জ ইয়াতে য়েল্লো কৰি দিলো আৰু আউটলাইনটো আউটলাইন কৰি দিলো এইখিনি হ'ল আমাৰ আৰু ফিল কালাৰ অল বৰ্ডাৰ কৰি দিলো এইখিনি হ'ল আমাৰ ক্লথিং চেলছ ৰিপৰ্ট। তো আজি মই দেখালো যে চেলছ ৰিপৰ্ট অৰ্থাৎ ক্লোজিং চেলছ ৰিপৰ্ট বা যিকোনো চেলছ ৰিপৰ্ট হ'ব পাৰে ইট মে বি another shop বেলেগ শ্বপো হ'ব পাৰে যিকোনো শ্বপৰ কাৰণে আমি ৰিপৰ্টটো এনেকেই বনাম। চ' আজিৰ ভিডিঅ'ত ইমানেই নেক্সট ক্লাছত আকৌ লগ পাম তেতিয়ালৈকে হেভ এ নাইচ ডে থেংক ইউ।